হ্যালো ভিউয়ার্স, কি খবর আপোনালোকৰ? তো আজি আন এটি ব্রাইডেল ফটোশ্বুট এটাত আহিছোঁ আৰু এয়া হ'ল জিয়া, বা ইনষ্টাগ্ৰামত জিয়া মেকআপ আৰ্টিষ্ট বুলি আছে। যদি আপোনালোকে বিচাৰে কণ্টেক্ট কৰিব পাৰে। আৰু মোৰ মেকআপ হৈ গ'ল, এতিয়া হেয়াৰৰ কাম চলি আছে আৰু এইবোৰ ৰোজ লগাই আছে। ধুনীয়া লাগিছে ন? আপোনালোকে জনাব দেই কেনেকুৱা লাগিছে। আৰু এই দুটা পোৱালি আজি লগ পাইছোঁ ইয়াত, ইহঁতেও চাই আছে মোৰ মেকআপ, ভাল লাগিছে। আৰু এনেয়া হৈছে আজি মোৰ ফাইনেল লুক। তো কেনেকুৱা লাগিছে আপোনালোকে জনাব। মোৰতো খুবেই ভাল লাগিছে, যিহেতু মোৰ ৰেড কালাৰ প্ৰিয় কালাৰ হয়। আৰু কাপোৰযোৰ মই পিন্ধিছোঁ মমিজ ৱাৰ্ড্ৰবৰ, জুৱেলাৰী হৈছে প্ৰজাপতিৰ। আৰু শ্বুটটো কৰিব আমি আহিলোঁ সোমনাথ মন্দিৰত, যিহেতু তাত ধুনীয়া ধুনীয়া লোকেশ্যন আছে আৰু ফটোজ ভিডিঅ'জ বহুতে ধুনীয়া আহে। চ' ফাইনেলি আমাৰ ফটোশ্বুট হৈ গ'ল। তো এতিয়া টাটা বাবাই, আকৌ লগ পাম দেই।